Hello guys, welcome back to my third episode of Shillong road trip. Aru etia ami elephant falls sai hoar episode mane serapunji le koi asu serapunji to apunar bohu keta kiba kibi sabologia ase tat goi kine apunalok dekhuam ki ki sabologia ase to bolok ami video to arambho koru aru video to ekdom hekhole sabo. আৰু এয়া চাওক মেঘ আহি গ'ল আৰু মেঘ আহি গ'ল মানে আপোনালোকে গম পাব যে চেৰাপুঞ্জী ফাইনেলি পাই গ'লোঁ আৰু এতিয়া পূৰা মেঘ মানে আহি গ'ল কুঁৱলীয়ে পূৰা একদম ৰাস্তা চাস্তা দেখাই নাপায় গাড়ীবিলাক বহুত লাহে লাহে অহা যোৱা কৰিবলগীয়া হৈছে ইয়াত আপোনালোকে যিমান দেখিছে নিজৰ চকু দিছিলে তাতকৈ মানে বহুত বেছি ইয়াত কেমেৰাৰ কাৰণে ইমানখিনি অহা নাই যিখিনি আপোনালোকে দেখি আছে তো একদম মজা লাগিছে মানে মজা এটা ফিল যদি কোনোবাই গৈছে গম পায়ে চাগে চেৰাপুঞ্জীয়া ৰাস্তা বহুত ঠেক হয় আৰু লেফ্ট চাইডে যে দেখিছে লেফ্ট চাইডে এইবিলাক বহুত দ মানে খাৱৈ টাইপ পাহাৰ আছে কিন্তু বহুত দ সেইটো চাইডে তো এতিয়া আমি ফাৰ্ষ্ট যাম ৱা কাবা ফলচ আৰু তাৰপিছত এটা যে গুহা আছে কেভ মাউচিমাই কেভ সেইটো চাব যাম সেইটো চোৱাৰ পিছত আৰু এটা বেলেগ এপিচডত আৰু এটা বেলেগ স্পট আপোনালোকক দেখুৱাম একদম ভিডিঅ'টো শেষলৈ চাই থাকিব ব'ৰ নহ'ব একদম এনজয় কৰক নেচাৰ আৰু ইয়াত কেইদিনমান আগত প্ৰায় এসপ্তাহ দুসপ্তাহ আগত মানে বহুত বেয়াকৈ লেণ্ডশ্লাইড হৈছিলে আপোনালোকে গম পাই চাগে নিউজত মানে শিলচৰ যোৱা ৰোডতো হৈছিলে আৰু চেৰাপুঞ্জীৰ ফালেও কোনোবা কোনোবা ঠাইত হৈছিলে তো এতিয়া নাই বৰ্তমান লেণ্ডশ্লাইড ক'তো পোৱা নাই আমি দেখা মানে পূৰা আৰামত গৈ আছোঁ আৰু চাওক ৱা কাবা ফলচ বুলি যে কৈছিলোঁ তাৰ এণ্ট্ৰেঞ্চটো পাই গ'লোঁ আৰু ইয়াৰ পিছত আপোনালোকে ৱা কাবা ফলচৰ যিবিলাক মানে দৃশ্য আছে সেইবোৰ আপোনালোকে উপভোগ কৰক আৰু ইয়াত ৱা কাবা ফলচ ইয়াত আপোনালোকে পাৰ্কিং দিব লাগিব 30 টকা আৰু ভিতৰত যাওঁতেও 30 টকা নেকি পাৰ পাৰ্চনো পাহৰিলোঁ তো ইয়াত গাড়ীখন পাৰ্ক কৰি পেলাই আমি এতিয়া ৱা কাবা ফলচ চাব যাম আমি মানে দেউতা আৰু মই যাম এতিয়া ৰেইনকোট পিন্ধি যাই আছোঁ ফাৰ্ষ্ট ভিউ পইণ্ট চাবৰ কাৰণে আপোনালোককো দেখুৱাম এইখিনিতে এটা ফলচ আছে ফলচটো দেখুৱাম এইটো ফলচ এইফালে চাওক মেঘ একদম চাওঁ ৰখি আছে নাজাৰা মেঘ নে কুঁৱলী বা তলত ওপৰত যাম ৱা কাবা ফলচ চাই হৈ গ'ল একদম মানে মেইন ফলচটোলৈ নগ'লোঁ আমি আধাৰ পৰা গুচি আহিলোঁ যিহেতু পূৰা মেঘ দিলে আৰু পূৰা বৰষুণ দিলে গতিকে যাব নোৱাৰিলোঁ তো এতিয়া আমি মাউচিমাই কেভ
যিটো আছে মাওসমাই ট্ৰিপ সেইটো লৈ গৈ আছোঁ। তোমালোকে খোৱা ট্ৰিপটো এনজয় কৰক। এতিয়াও ছেভেন ছিষ্টাৰ পোৱা নাই, পাম আৰু। এতিয়া ফাৰ্ষ্ট আৰু এটা কিবা ভিউ পইণ্ট দেখো চাওক, পুৰা একদম মজা লাগিছে। তো চবেই ইয়াত ৰখি ৰখি চাইছে, আমিও চাইছোঁ। তো এতিয়া চাওঁ কি আছে। নামি যাব লাগিব চাগে, এই মাই নামি যাব লাগিব। আৰু আপোনালোকে যেতিয়াই চেৰাপুঞ্জী আহে, চেৰাপুঞ্জী আহিলেই ফুটবলৰ যে ঘৰটো দেখা পাবই, মানে একদম কোনে কোনে দেখা পাইছে, যিসকলে গৈছে দেখা পাইছে। ফুটবলটো ইয়াত থাকে কি হয় একচুৱেলি মইও নাজানো, কোনোবা জানে যদি কমেণ্ট কৰি জনাব। ফুটবলৰ ঘৰটো কিবা স্পৰ্টছ ক্লাব নে কিবা পানীৰ টিংকি কি মইও নাজানো, কোনোবাই যদি জানে এইটো কমেণ্ট কৰি জনাব। মই জানিবৰ কাৰণে ইচ্ছুক এইটো কি বস্তু নে একচুৱেলি কি বা এইটো। আপোনালোকে দেখা পাইছে এইটো সঁচা ফুটবল হ'লে ঘৰত লৈ যাব খেলিবলৈ। আৰু এতিয়া মাওসমাই কেব পাই গ'লোঁ। এইখন হ'ল মেপ আৰু ইয়াত টিকেটৰ মানে প্ৰাইচবিলাক লিখা আছে। আৰু এইটো হ'ল এণ্ট্ৰেঞ্চ, এইফালেৰে যায় মানে এক্সিটটো লেফ্ট ছাইডেৰে আছে, বেলেগ ফালে ঘূৰি আহিব। আৰু আপোনালোকে যদি গৈছে বা যিসকলে যাব, এনেকুৱা এটা মজা মানে নেচাৰেল কি ক'ম, মানে এনেকুৱা এটা মজা মানে ফিল আহিব আপোনালোকৰ। পূৰা চবফালে গছ গছনি, একদম সঁচাই কৈছোঁ, একদম গ'লে মানে ভাল লাগি যায় শ্বিলঙলৈ এনেকুৱা জুন জুলাই মাহত। আৰু এই চিৰিকেইটা বগোৱাৰ পিছতে আমি যিটো গুহাটোৰ মানে কেভটোৰ যিটো মেইন এণ্ট্ৰেঞ্চ, সেই এণ্ট্ৰেঞ্চটো পাম। এণ্ট্ৰেঞ্চটোৰ পিছত গোটেই গুহাটো ঘূৰি আহি এটা মানে বেলেগ এক্সিট আছে, সেইফালে ওলাই আহিব লাগিব। আৰু এইটো হ'ল গুহাটো মেইন এণ্ট্ৰেঞ্চ। আৰু এতিয়া আপোনালোকে একদম চাই যাওক, মই বেছি একো নকওঁ, পুৰা মজাকৈ এনজয় কৰক। আৰু পোহৰৰ কাৰণে অকণমান প্ৰব্লেম হ'ব পাৰে, ভিতৰত ইমান লাইট নাই, মানে আছে ইমান বেছিকৈ নাই। আৰু চাই যাওক একদম শেষলৈ। আৰু যিসকলে মানে এডভেঞ্চাৰ ভাল পায়, তেওঁলোকে চেৰাপুঞ্জী এই মাওসমাই কেবত আহিব পাৰে। ফুল এডভেঞ্চাৰ, ফুল এনজয়, পুৰা মানে বিয়েৰ গিলছে যে সোমাই যায় গুহাবিলাকত, তো সেনেকুৱা লাগে নিজকে, মানে বিয়েৰ গিলছ ফিল এটা হৈ যায়। তোমাৰ গ'লে গম পাব, পুৰা এটা মানে মজা প্লেচ।
এতিয়া কেভটোৰ পৰা ওলাই আহিলোঁ। তো আপোনালোকে ভিতৰত দেখা পালে শিলবিলাক কিবা আচৰিত ধৰণৰ, মানে মানে পানী নিগৰি নিগৰি সেনেকুৱা আছে। পাহাৰৰ ওপৰৰ পানীটো যেতিয়া মানে এইফালে আহি থাকে, পানী নিগৰি নিগৰি শিলবিলাক সেনেকুৱা চেপ হৈ গৈছে। আৰু এতিয়া গুৱাহাটীৰ যিটো এক্সিট, আমি সেইফালে ওলাই আহিলোঁ। আৰু এতিয়া ইমানে আছিল ভিডিঅ'টো। যদি ভাল লাগিল লাইক কৰিব, শ্বেয়াৰ কৰিব, চেনেলটো ছাবস্ক্ৰাইব কৰি দিব। ভিডিঅ'টো অকণমান দীঘল হৈছে মই গম পালোঁ। আপোনালোকক গোটেইখিনি ভালদৰে দেখুৱাবলৈ চেষ্টা কৰিলোঁ আৰু।